আৰু দৰ্শক, এটি স্কলাৰশ্বিপ সম্পৰ্কীয় তথ্য লৈ আহিছোঁ সেইসকল ষ্টুডেণ্টৰ বাবে যিসকল ষ্টুডেণ্টছ উইথ ডিচেবিলিটিজ অৰ্থাৎ দিব্যাংগ ল'ৰা ছোৱালী আছে তেওঁলোকৰ বাবে। আপোনালোকৰ ওচৰত যদি তেনেকুৱা দিব্যাংগ ল'ৰা ছোৱালী আছে, পঢ়ি আছে, প্ৰি মেট্ৰিক বা পষ্ট মেট্ৰিক স্কলাৰশ্বিপ এপ্লাই কৰিব পাৰে, তেওঁলোকক এই খবৰটো আপোনালোকে পঠাই দিব, জনাই দিব তেওঁলোকক। আবেদন কৰিবলৈ হ'লে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ ৱেবছাইট www.scholarships.gov.in এই ৱেবছাইটটোৰ জৰিয়তে আবেদন কৰিব লাগিব 2021-22 শিক্ষাবৰ্ষৰ বাবে। ডেটকেইটা কৈ দিছোঁ, আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে 18 আগষ্টৰ পৰা। প্ৰি মেট্ৰিকৰ ক্লজিং ডেট 15 নৱেম্বৰ, পষ্ট মেট্ৰিকৰ ক্লজিং ডেট 30 নৱেম্বৰ, আৰু ফাৰ্ষ্ট লেভেল ভেৰিফিকেশ্যনৰ ক্লজিং ডেট 15 ডিচেম্বৰ, আৰু ছেকেণ্ড লেভেলৰ ভেৰিফিকেশ্যন ক্লজিং ডেট 31 ডিচেম্বৰ। সবিশেষ তথ্যৰ বাবে আপোনালোকে স্কুলতো কণ্টেক্ট কৰিব পাৰে, নাইবা www.scholarships.gov.in এই ৱেবছাইটটো ভিজিট কৰি সবিশেষ তথ্য চাওক আৰু এপ্লাই কৰক। এই খবৰটো আহিছে ছ'চিয়েল ৱেলফেয়াৰ আছাম উজান বাজাৰ গুৱাহাটীৰ তৰফৰ পৰা। আৰু আপোনালোকৰ এটাই কাম হ'ব, যিখিনি ভিডিঅ'টি চাই আছে আপোনালোকে আপোনালোকৰ ওচৰত থকা যিখিনি দিব্যাংগ ল'ৰা ছোৱালী আছে তেওঁলোকলৈ এই ভিডিঅ'টি পঠাই দিবলৈ নাপাহৰিব। ধন্যবাদ।